হয়, গোৱালপাৰা জিলাৰ নৰনাৰায়ণ খেতুত ভয়ংকৰ পথ দুৰ্ঘটনা, যাত্ৰীবাহী বাছ আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰাৰ খুটনং ৰাষ্ট্ৰীয় ঘাইপথৰ যি নৰনাৰায়ণ খেতুৰ দৃশ্য দেখুৱাইছে। নৰনাৰায়ণ খেতুত যি এখন বাছ আৰু এখন যি ডাম্পাৰ ইতিমধ্যে মুখামুখি সংঘৰ্ষ হৈছে, আৰু এই বাছখন ধুবুৰীৰ পৰা গুৱাহাটী অভিমুখে আছিল আৰু যি ডাম্পাৰখন গোৱালপাৰাৰ পৰা বঙাইগাঁও অভিমুখে গৈ থকা অৱস্থাত মুখামুখি সংঘৰ্ষ হয়। মুখামুখি সংঘৰ্ষৰ ফলত প্ৰায় 16 জনকৈ যাত্ৰী ইতিমধ্যে আহত হ'ব লগা হৈছে আৰু যাত্ৰীসকলক ইতিমধ্যে ততালিকে যি গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয় আছে, এই চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে। আমি দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ যাত্ৰীবাহী বাছখনৰ দৃশ্য দেখুৱাই আছোঁ, আৰু আমি আগৰ পিনে কিছু দৃশ্য দেখুৱাম যে ডাম্পাৰখন, এই ডাম্পাৰখন ইতিমধ্যে যি গোৱালপাৰাৰ পৰা বঙাইগাঁও অভিমুখে গৈ আছিল, আৰু এই যাত্ৰীবাহী বাছখন ইতিমধ্যে ধুবুৰীৰ পৰা গুৱাহাটী অভিমুখ আহি থকা অৱস্থাত ইতিমধ্যে বৰষুণ দি থকাৰ ফলত ইতিমধ্যে যি নিয়ন্ত্ৰণ হেৰুৱাই প্ৰায় দুখন বাহন, এই যাত্ৰীবাহী বাছ আৰু যি ডাম্পাৰৰ মাজত ইতিমধ্যে সংঘৰ্ষ হয়। সংঘৰ্ষৰ ফলত প্ৰায় 16 জনকৈ যাত্ৰী ইতিমধ্যে আহত হ'ব লগা হৈছে, আৰু কম বেছি পৰিমাণে যি যাত্ৰীসকলক ইতিমধ্যে আহত লোকসকলক গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয় আছে, চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে। আৰু আমি দেখুৱাই আছোঁ ইতিমধ্যে গোৱালপাৰা জিলাৰ যি 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি নৰনাৰায়ণ সেতুৰ সমীপৰ পৰা দেখুৱাই আছোঁ যি যাত্ৰীবাহী বাছ আৰু যি ডাম্পাৰৰ মাজত ইতিমধ্যে মুখামুখি সংঘৰ্ষ হৈছিল, আৰু মুখামুখি সংঘৰ্ষৰ ফল প্ৰায় 16 জনকৈ লোক ইতিমধ্যে আহত হ'ব লগা হৈছে, আৰু সেই লোকসকলক ইতিমধ্যে ততালিকে যি গোৱালপাৰা দুখন যি অসামৰিক চিকিৎসালয় আছে, চিকিৎসালয়ত ইতিমধ্যে এইটো ভৰ্তি কৰা হৈছে। আৰু যাত্ৰীবাহী বাছৰ দৃশ্য দেখুৱাই আছোঁ, বাছখন ইতিমধ্যে ধুবুৰীৰ পৰা যি গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাত যি মুখামুখি সংঘৰ্ষ হয় ডাম্পাৰৰ লগত, আৰু দৃশ্য সন্মুখৰ দৃশ্য আমি দেখুৱাইছোঁ সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হোৱা পৰিলক্ষিত হৈছে। বাছখনৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ। মই পুনৰ কৈছোঁ, কিছু সময় পূৰ্বে গোৱালপাৰা জিলাৰ যি 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি নৰনাৰায়ণ খেতুৰ সমীপত যি পথ দুৰ্ঘটনা সংঘটিত হৈছে, এখন যাত্ৰীবাহী বাছ আৰু যি ডাম্পাৰৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত প্ৰায় 16 জনকৈ লোক ইতিমধ্যে আহত হ'ব লগা হৈছে, আৰু আহত লোকসকলক ইতিমধ্যে গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে। হয়, আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।